ঋণ সম্পৰ্কে আমাৰ যিটো গভৰ্ণমেণ্টৰ অসমৰ পৰা বিশেষকৈ সঞ্চালক মহোদয় আৰু ধুবুৰী জিলাৰ উপায়ুক্ত মহোদয়ৰ পৰা আমাৰ বিদ্যালয়বিলাকত ঋণ এপ ডাউনলোড কৰি আমাৰ শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিটো দিয়াৰ কাৰণে এটা আহ্বান জনোৱা হৈছে। আৰু ইতিমধ্যে এই বিষয়ত আমি আমাৰ বিদ্যালয়ৰ বেছিসংখ্যক শিক্ষক শিক্ষয়িত্ৰীয়ে ঋণ এপ ইতিমধ্যে ডাউনলোড কৰিছে। দুই এজনৰ টেকনিকেল অসুবিধাৰ কাৰণে আমি সেইটো কৰিব পৰা নাই। আৰু ঋণ এপটোৰ জৰিয়তে এতিয়া এফালৰ পৰা চাবলৈ গ'লে বস্তুটো ঠিকেই আছে, কাৰণ ইয়াৰ দ্বাৰা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ যিটো উপস্থিতিৰ যিটো নিয়মানুৱৰ্তিতা সেইটো ৰক্ষা কৰাত সহায় কৰিব। কিন্তু লগতে আমি বাতৰি কাকত বা টিভিৰ পৰা যিখিনি জানিবলৈ পাইছোঁ যে ঋণ এপ যিহেতু ইয়াতে আধাৰ কাৰ্ড সংলগ্ন কৰা হৈছে, ইয়াৰ পৰা আমাৰ ব্যক্তিগত তথ্যসমূহ তাৰ কিবা অপব্যৱহাৰ হ'ব পাৰে বুলি এটা শংকা এটা হৈছে। এতিয়া সেইটো সময়ত ক'ব, গতিকে সেই ক্ষেত্ৰত সময়ত আমি কথাখিনি গম পাম। আৰু বিশেষকৈ আমাৰ মই বিদ্যালয়ৰ অধ্যক্ষ হিচাপে ক'বলৈ ওলাইছোঁ যে আমাৰ বিদ্যালয়ত 930গৰাকী ছাত্ৰ ছাত্ৰী আৰু ঋণ এপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিও দিয়াৰ কাৰণে আহ্বান জনোৱা হৈছে। কিন্তু ঋণ এপত দেখা যায় যে আমাৰ 900 ছাত্ৰ ছাত্ৰী যদি আমি ঋণ এপৰ জৰিয়তে আমি উপস্থিতি দিব লাগে তেতিয়াহ'লে এইটো বহুত সময় লাগিব, আমাৰ মানুহ লাগিব, আৰু এজনৰ যদি আধা মিনিটকৈও সময় যায় তো ইট উইল টেক মাছ টাইম। গতিকে এইটো কিমান দূৰ সম্ভৱ হ'ব এইটো সময়তহে গম পোৱা যাব। ঋণ এপত আমাক এটেণ্ডেঞ্চ দিবলৈ আমাৰ কোনো আপত্তি নাই, কাৰণ আমিতো ৰেগুলাৰ ঠিকমতে স্কুলত আহি আছোঁ গৈ আছোঁ। কিন্তু বৰ্তমান এই ডিজিটেল যুগত যিহেতু আমাৰ ঋণ এপৰ লগত আধাৰ কাৰ্ড সংলগ্ন কৰা হৈছে, আধাৰ কাৰ্ডৰ লগত আমাৰ পান কাৰ্ড বেংক একাউণ্ট সংলগ্ন কৰা হৈছে, গতিকে বৰ্তমান এই ডিজিটেল যুগত আমাৰ অলপ শংকা হয়, কিবা কৰি যদি আমি বিপদত পৰিব লগা হয় তেতিয়াহ'লেতো আমাৰ কাৰণে ডাঙৰ কথা হ'ব, গতিকে অলপ শংকাবোধ কৰিছোঁ আমি।